সমাধানৰ দিশে অসম অৰুণাচলৰ সীমা সমস্যা অৰুণাচলৰ মন্ত্ৰীবৰ্গৰ সৈতে মন্ত্ৰী পীযুষ হাজৰিকাৰ বৈঠক অৰুণাচলৰ দখলত থকা মাটিৰ সলনি আন ঠাইত অসমক মাটি এৰি দিব অৰুণাচলে অৰুণাচলৰ বন মন্ত্ৰীৰ সৈতে সিজুছাত গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় আলোচনাৰ মাধ্যমেৰে লোৱা হৈছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু এই সিদ্ধান্তৰ জৰিয়তে সলনি হ'ব দুয়ো ৰাজ্যৰ সীমা এটা ফরেস্ট গেস্ট হাউস তেনেকৈ অলপ আগত এটা পুলিশ চেকপোষ্টো আছে এই জায়গাখিনি যেহেতু অরিজিনেলি অসমৰ আছিলে কিন্তু এই অঞ্চলটো বহুদিনৰ পৰা তেখেতলোকৰ কনষ্ট্ৰাকশ্যন আছে আমি এইখিনি লিগেলি তেওঁলোকক দি দিম এইখিনি যিমানখিনি আমি তেওঁলোকক দিম সমপৰিমাণৰ মাটি তেখেতলোকে আমাক অন্য এটা অঞ্চলত দি দিব পাখে টাইগাৰ ৰিজাৰ্ভ আমাৰ হ'ল নামেৰি মই 96ত MLA হোৱাৰ পৰা এইটো অৰুণাচলৰ তেওঁলোকৰ দখলতে আছে তেওঁলোকৰে ইয়াত কনষ্ট্ৰাকশ্যন আছে ৱাইল্ড লাইফৰ অফিচ আছে আৰু আমাৰ সিফালে ইৰিগেশ্যনৰ প্ৰজেক্টো আছে আৰু এইফালে হ'ল আমাৰ নামেৰি যিটো নেশ্যনেল পাৰ্ক গতিকে আমাৰ পেপাৰ্ছত আচলতে আমাৰ হৈ আছে কিন্তু এইটো তেওঁলোকৰ দখলতে আছিলে আজি দিনটোতো আছে খালি ইয়াৰ এৰি দিয়াৰ বিনিময়ত আমি তেওঁলোকৰ পৰা মাটি ল'বৰ কাৰণে যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত লৈছে গতিকে সেই কথাটোকে আজি গাৰ্জেন মিনিষ্টাৰ ডাঙৰীয়াও আহি অৰুণাচলৰ মন্ত্ৰী আৰু MLA আৰু তেওঁলোকৰ বিষয়াসকলৰ লগত আমাৰ এইটো আজি প্ৰায় নিষ্পত্তিয়ে হৈছে।